নমোদে বাসুদেৱায় নমস্কাৰ মই আচাৰ্য বিনয় কাশ্যপ প্ৰায়াগ এষ্ট্ৰলজি সলিউশন আৰু ৰিচাৰ্চ চেণ্টাৰৰ পৰা শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ আশা কৰোঁ এই দুৰ্গা পূজাই আপোনালোকৰ মনবোৰ সুখ শান্তি সমৃদ্ধিৰে ভৰি পৰক আৰু আপোনালোকৰ মনৰ ইচ্ছা যিবোৰ আছে পূৰা হওক সকলোৰে লগত তালমিল বহাই চলক মিলা প্ৰীতিৰে চলক আজি আমি শনিৰ মহাদশাত ৰবি দেৱতাৰ অন্তৰ্দশাৰ ওপৰত আলোচনা কৰিম যেটো 11 মাহ 12 দিনলৈকে চলে চাওক আমি আগতেও কৈ আহিছো মই বাৰে বাৰে কম যে দশা অন্তৰ্দশা বিচাৰ কৰাৰ আগতে আমি সেই পাৰ্টিকুলাৰ গ্ৰহ দুটাৰ সম্বন্ধ চাব লাগিব যে সম্বন্ধ কেনেকুৱা কুষ্টিখনৰ কাৰণে সহধৰ্মী সম্বন্ধী নে বিপৰীতধৰ্মী সেয়া চাব লাগিব গ্ৰহৰ বল চাব লাগিব যাৰ দশা অন্তৰ্দশা চলি আছে সেই গ্ৰহ দুটাৰ বল কিমান আৰু সেই বলবোৰ আমি শৰ্ট বলত চাব লাগিব নবাংশত চাব লাগিব যিবিলাক ডিভিজনেল চাৰ্ট আছে ইয়াত এইবোৰ আমি চাম যে গ্ৰহৰ বল কিমান বল দিব পাৰে জাতকক সেই গ্ৰহ দুটাই আৰু লগতে পৰাশৰী নিয়ম মতে আমি বাল্য অৱস্থা মৃত অৱস্থাও চাব লাগিব এই আটাইবোৰ চোৱাৰ পিছতহে আমি ক'ব পাৰিম যে দশা অন্তৰ্দশা কেনে যাব আৰু তাৰ পিছত আমি নৱতৰা চক্ৰ চাব লাগিব নৱতৰা চক্ৰত যদি কোনো গ্ৰহ দশা অন্তৰ্দশা যাৰ চলিছে সেইটো যদি 3 5 আৰু 7 যদি নম্বৰ নক্ষত্ৰ হয় মানে বিপদ প্ৰত্যয়ৰ বদ নক্ষত্ৰ হলে আশা কৰা যিমান ভাল হলেও আশা কৰা ৰিজাল্ট নাপায় আৰু লগতে যদি জন্ম নক্ষত্ৰ হয় তথাপিও ৰিজাল্টত অকমান প্ৰবলেম আহে খুব ষ্ট্ৰাগল হয় ষ্ট্ৰাগলৰ পিছতহে জাতক বা জাতিকাই ৰিজাল্ট পায় এইখিনি কথা মই আপোনালোকৰ লগত বাৰে বাৰে কৈ আছো আৰু বাৰে বাৰে কম কাৰণ কিয় কুষ্টিখন চাই অকল যে গ্ৰহ কেন্দ্ৰ কোণত আছে কাৰণে গ্ৰহ ভাল ৰিজাল্ট দিব তেনে নহয় গ্ৰহ ভাল হলেও যদি বলহীন অৱস্থাত থাকে ৰিজাল্ট নিদিয়ে আৰু মাৰক গ্ৰহ যদি অত্যন্ত মাৰক হয় কিন্তু তেওঁৰ বল কম তেনেহলেও জাতকে ইমান প্ৰবলেম নাপায় মনত ৰাখিব কাৰক গ্ৰহ সদায় বলি হ'ব লাগে আৰু মাৰক গ্ৰহ সদায় বলহীন হ'ব লাগে আহক তেনেহলে আজি শনিৰ মহাদশাত ৰবি দেৱতাৰ অন্তৰ্দশাৰ ওপৰত আলোচনা কৰিম ৰবি যদি উচ্চ ক্ষেত্ৰৰ হয় স্বক্ষেত্ৰত যদি থাকে বা 9th লৰ্ডৰ লগত যদি জ্যোতি বান্ধি কেন্দ্ৰ বা কোণত থাকে ঠিক আছে তেনেহলে বা ৰবি দেৱতা যদি একাদশ স্থানত থাকে 11th হাউসত থাকে তেনেহলে অন্তৰ্দশা কালত তেনে জাতকৰ সুখ সমৃদ্ধি আদি বৃদ্ধি হয় আৰু পৰিয়ালৰ লগত খুব বঢ়িয়া তালমিল চলে আৰু পৰিয়ালৰ তেনে জাতকৰ পৰিয়ালৰ কল্যাণ হয় মন ৰাখিব যে দশাপতি শনিৰ পৰা যদি ৰবি দেৱতা 6 8 বা 12 হাউসত যদি থাকে তেনেহলে অন্তৰ্দশা কালত তেনে জাতকৰ হৃদয়ৰ ৰোগ হয় তেনে জাতকৰ জ্বৰ হয় ডাঙৰ জ্বৰ হোৱা দেখা পোৱা যায় আৰু তেনে জাতকৰ স্থান বদলি হৈ যায় স্থান নাশ হয় অন্য জায়গাত থাকিবলগীয়া হয় আৰু আত্মীয় কুটুমৰ হানি হয় তেনে জাতকৰ আৰু তেনে জাতক যতে যায় অপমানৰ সন্মুখীন হয় আৰু অশুভ ফলবোৰ প্ৰায় পোৱা দেখা পোৱা যায় আৰু এটা কথাও আছে যে ৰবি আৰু শনিৰ মাজত তালমিল নবহে ৰবি যেহেতু দেউতাক আৰু শনি যেহেতু পুত্ৰ আৰু পিতাকৰ মাজত সম্বন্ধ ভাল নহয় তো কোনো ক্ষেত্ৰত যদি অকমান এফ্লিকশনত আহে পিতা পুত্ৰৰ মাজতো সম্পৰ্ক বেয়া হয় মন ৰাখিব যে ৰবি দেৱতা যদি 2nd হাউস বা 7th হাউসৰ অধিপতি হয় 2nd হাউস বা দ্বিতীয়পতি বা সপ্তমপতি যদি অধিপতি হয় আৰু ৰবি শনিৰ মহাদশাৰ ৰবিৰ অন্তৰ্দশা যদি পৰে তেনেহলে তেনে জাতকৰ শাৰীৰিক কষ্ট হয় দেহৰ কষ্ট হয় চাওক আপোনালোকে এই ফৰ্মুলাবোৰ আপোনালোকৰ কুষ্টিত লগাব দেখাত যিমান সহজ আচলতে সিমান নহয় এষ্ট্ৰলজি বহুত সূত্ৰ থাকে আৰু সৰু সৰু মানে শৰ্ট শ্লোকত এই শ্লোকবিলাকত বহুত ডাঙৰ কথা সাৰমৰ্ম লিখা আছে আৰু এইবিলাক বস্তু আপোনালোকে যেতিয়া এপ্লাই কৰিব পুনচাতে একো নকোৱাকে যদি অকমান এনালাইসিস কৰে অকমান ৰিসাৰ্চ কৰে তাত কিন্তু ভাল ৰিজাল্ট আহে আপোনালোকে এই ফৰ্মুলাবোৰ আপোনালোকৰ কুষ্টিত লগাব চাব তাৰ পৰা ভাল ৰিজাল্ট পাব মোৰ ভিডিও যদি চাই ভাল লাগে তেনেহলে লাইক কৰিব শেয়াৰ কৰিব আৰু সাবস্ক্ৰাইব কৰিব নাপাহৰিব আপোনালোকে লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰিলে মই অনুপ্ৰাণিত হওঁ যাতে আপোনালোকৰ ওচৰত নতুন ভিডিও বহুত সহজ ভাৱত বহুত সৰল ভাষাত আনিব পাৰো আৰু কাষত এটা
বেল আইকন পাব সেইটো টিপি দিব যাতে মই যেতিয়া ভিডিঅ' দিম তেতিয়া নটিফিকেশ্যন আপোনালোকে চবতকৈ প্ৰথমতে পায় ধন্যবাদ